হৈছে। বৃহৎ নাৰিকল গছ, তামোল গছে এই মুহূৰ্তটো কেমেৰাৰ সন্মুখতে নদীৰ বুকুত জাহ গৈছে। চপৰা চপৰে খহিছে। গছ বন বিদ্যালয় মছজিদ সকলো খহিছে। এফালৰ পৰা জাহ গৈছে নদীৰ বুকুত। হয়, এয়া খহনীয়াৰ তাণ্ডৱ। মৰিগাঁও জিলাৰ উত্তৰ অংশত মহাবাহু ব্ৰহ্মপুত্ৰৰ খহনীয়াই ধাৰণ কৰিছে কাল ৰূপ। মোৰ সোঁহাতেই এখন চৰকাৰী বিদ্যালয় আছিল। আপুনি চাগে আচৰিত হৈছে, পানীৰ মাজত চৰকাৰী বিদ্যালয়। আচৰিত হ'বৰে কথা, কাৰণ কালিলৈকে থকা এই বিদ্যালয়খন আজি এতিয়া ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে। এয়াই হৈছে মৰিগাঁও জিলাৰ লাহৰীঘাটত বান গৰা খহনীয়াৰ ভয়ংকৰ সন্ত্ৰাস, ভয়ংকৰ তাণ্ডৱ। আৰু মোৰ বাওঁহাতে থকা আন এখন বিদ্যালয়, যিখন বিদ্যালয়ো এতিয়া আচলতে নদীৰ বুকুত জাহ যোৱাৰ উপক্ৰম। চকুৰ সন্মুখতে নদীৰ বুকুত জাহ গৈছে সকলো। লাহৰীঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত তুলচীবৰী গাঁও পঞ্চায়তৰ নৈপৰীয়া এলেকাত নদীয়ে লৈছে সংহাৰী ৰূপ। বিগত দুটা দিনত নদীৰ বুকুত জাহ গৈছে এখন প্ৰাথমিক বিদ্যালয়। নদীৰ বুকুত জাহ যোৱাৰ উপক্ৰমেৰে এক প্ৰকাৰ শূন্যত উপঙি ৰৈছে আন এখন বিদ্যালয়। চকুৰ সন্মুখতে নদীৰ খহনীয়াৰ কাল ৰূপ। যিকোনো মুহূৰ্তত নদীয়ে নিব পাৰে আপোন ঘৰখন। কি কৰিব, কলৈ যাব, শংকিত সকলো। 20খনমান গাঁও এতিয়া মোৰ চকুৰ আগত দেখা পাইছোঁ। এইটো স্কুল প্ৰায় আমাৰ ব্ৰিটিছ যুগৰ স্কুল, এইটো আছিল, পুৰণা অনুষ্ঠান আছিল, মছজিদ আছিলে, স্কুল আছিলে, হাবিজি মাদ্ৰাছা আছিলে। আমাৰ গোটেইকেইটা আমাৰ নদীত জাহ গ'ল। আমাৰ ৰাইজবিলাক এতিয়া ক'ত যাব, মাথাউৰি আছে। খহনীয়াগ্ৰস্ত শংকিত এইসকল লোকৰ কাষত নিউজ 18 অসম নৰ্থ ইষ্ট। শনিবাৰে পুৱাৰে পৰা নিউজ 18 অসম নৰ্থ ইষ্টত ভয়াৱহ খহনীয়াৰ পোনপটীয়া সম্প্ৰচাৰ। নিউজ 18ৰ এই ধাৰাবাহিক বাতৰিৰ পিছতে তৎপৰ জিলা প্ৰশাসন, জনসম্পদ বিভাগৰ অভিযন্তা, আৰক্ষী অধীক্ষকক লগত লৈ খহনীয়াগ্ৰস্ত তুলচীবৰীত উপস্থিত হ'লগৈ মৰিগাঁও জিলাৰ উপায়ুক্ত হোমেন দাস। উপায়ুক্ত দাসে ক'লে খহনীয়াৰ অস্থায়ী সমাধানৰ কথা। ইণ্টাৰিম মেজাৰ হিচাপে আমি যিখিনি ব্যৱস্থা ল'ব পাৰোঁ আমি ইতিমধ্যে লৈছোঁ। মথাউৰিটো নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে আৰু খহনীয়া ৰোধ কৰিবৰ কাৰণে অৱশ্যে 7 দিনমান আগতে এই গোটেই পৰিস্থিতিৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি মাননীয় জলসম্পদ মন্ত্ৰী ডাঙৰীয়াই নিজে এই অঞ্চল পৰিভ্ৰমণ কৰি নিজে চাই গৈছিল আৰু আলোচনাৰ পিছত আমাক যি নিৰ্দেশ দিছে সেই নিৰ্দেশ মৰ্মে আমি তৎকালীনভাৱে কাম আৰম্ভ কৰিছোঁ। উপায়ুক্তৰ আশ্বাসত আশ্বস্ত নহয় স্থানীয় লোক। স্থানীয় লোকৰ অভিযোগ, যথা সময়ত ব্যৱস্থা নলয় চৰকাৰ কিংবা প্ৰশাসনে। আজি ব্ৰহ্মপুত্ৰক ভেটা দিয়াৰ ইচ্ছা ইহঁতৰ নাই। এশ 26 কোটি টকাত আপোনাৰ কমচে কম 15টা স্পাৰ দিব পাৰে, 15টা স্পাৰ হ'ব পাৰে, কিন্তু সেই স্পাৰৰ ইষ্টিমেট নবনায়, পাৰ্কৰ ইষ্টিমেট বনায় এই বেগুম বিষয়াসকলে, পাগল বিষয়াসকলে। আজি চৰকাৰৰ লগত এটা মিতিৰালী সম্পৰ্ক যুকুত কৰি জনসাধাৰণৰ হেজাৰ হেজাৰ কোটি টকা এই ব্ৰহ্মপুত্ৰৰ নাম দি আপোনাৰ ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু ইণ্ডিয়া মিলাই বক্ষণ কৰি আছে। এনেকৈ এতিয়া অনিশ্চিত ভৱিষ্যত লৈ দিন কটাইছে মৰিগাঁও জিলাৰ খহনীয়াগ্ৰস্ত এইসকল লোকে। লাহৰীঘাটৰ পৰা পৱনজ্যোতি ডেকাৰ সৈতে কেমেৰা পাৰ্চন বিপ্লৱৰ সহযোগত মানৱজ্যোতি বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।